নমস্কাৰ বন্ধুসকল, মই সিদ্ধাৰ্থ শংকৰ কলিতা আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকক আদৰণি জনাইছোঁ। মোৰ 4জনী গাহৰি আকৌ গাভিনী হৈছে। 4জনী গাহৰিক ৰাখিবৰ কাৰণে যুদ্ধকালীন তৎপৰতাৰ এই 4টা ৰুম মই উলিয়াব লগা হৈছে। মিস্ত্ৰী পাবলৈ নোহোৱা হৈছে, মিস্ত্ৰী বিভিন্ন কামত ব্যস্ত হৈ গৈছে আৰু গতিকে এতিয়া আমাক ৰুম লাগেই যেতিয়া নিজে লাগি গৈছোঁ আৰু 2জন ফাৰ্মৰ সহকাৰীৰ সৈতে। আহকচোন চাই লওঁ আমি ৰুম 4টা কেনেকৈ তৈয়াৰ কৰিছোঁ। আহক। মোৰ যুদ্ধকালীন তৎপৰতাৰে উলিয়াবলগীয়া এই ৰুম 4টা আপোনালোকক আগতে দেখুৱাই লওঁ। 4জনী গাহৰি গাভিনী হৈছে, খুব সোনকালেই জগিব আৰু গতিকে যুদ্ধকালীন তৎপৰতাৰে এই 4টা ৰুম উলিয়াবলগীয়া হৈছে। মিস্ত্ৰী পাবলৈ দিগদাৰ হৈছে। ধান কটাৰ দিনত মিস্ত্ৰীবোৰ ধান কটাৰ কামত লাগি আছিলে, এতিয়া ধান মৰাৰ কামত লাগি আছে। আৰু এই 4টা ৰুম মই দেখুৱাইছোঁ। এই 4টা ৰুম মই আপোনালোকক এয়া ওচৰৰ পৰা দেখুৱাইছোঁ। এয়া এইবাৰ আচলতে এইটো ব্লক ব্যৱহাৰ কৰিছোঁ। এই ব্লকটো মই আগতে ব্যৱহাৰ কৰা নাছিলোঁ। ৱালবোৰ মই আচলতে ঢালাইৰে কৰিছিলোঁ। 4-1 মছলাৰ ঢালাইৰে মই ৱালবোৰ তৈয়াৰ কৰিছিলোঁ, কিন্তু এতিয়া এইটো ব্লক ব্যৱহাৰ কৰিছোঁ। এই ব্লকটো ব্যৱহাৰ কৰিবলৈ বহুতে আচলতে মোক মানা কৰিছিলে, কিন্তু মই এই ব্লকটোৱে ব্যৱহাৰ কৰিবলৈ মন গ'ল। মই 3 ইঞ্চি ব্লক কিনিছিলোঁ। 3 ইঞ্চি এই ব্লকটো কিনিলোঁ। কিনি পেলাই মই এইফালে আধা ইঞ্চি মানে প্লাষ্টাৰ কৰিলোঁ আৰু সিটো ছাইডেও আধা ইঞ্চি প্লাষ্টাৰ কৰা হ'ল। ব্লকটোৰ পৰা এইফালে আধা ইঞ্চি আৰু সিফালে আধা ইঞ্চি এনেকৈ প্লাষ্টাৰ কৰি দিছোঁ। তেতিয়া ৱালখন 4 ইঞ্চি হ'ব। ৱালখন 4 ইঞ্চি ৱাল হ'ব আৰু গতিকে এজনী মাইকী গাহৰিৰ কাৰণে এখন 4 ইঞ্চি ৱাল কোনো ধৰণৰ অসুবিধা নহয় বুলি মই অনুভৱ কৰিলোঁ। আপোনালোকেও কমেণ্ট কৰি জনাবচোন আচলতে কেনেকুৱা হৈছে। এই ৰুমকেইটা দীঘল 12 ফুট দীঘল আৰু 7 ফুট বহল। 12x7 ৰুমকেইটা 12x7 আৰু ইয়াৰ ওখটো 3 ফুট 3.5 ফুট হ'ব ওখ। এই ৰুমটো ওখ 3.5 ফুট কৰা হৈছে। এইবাৰ প্ৰথম আচলতে এইটো ইটা ব্যৱহাৰ কৰিছোঁ আৰু এই ইটাটো ব্যৱহাৰ কৰোঁতে এই কথাটো মনত ৰাখিব যাতে এইফালে আধা ইঞ্চি এইফালে প্লাষ্টাৰ কৰিব আৰু সিটো ছাইডে আধা ইঞ্চি প্লাষ্টাৰ কৰিব আৰু এই ওপৰ অংশটো প্লাষ্টাৰ কৰিব। এইটো কাইলৈ মই এইটো প্লাষ্টাৰ কৰাম। এইটো প্লাষ্টাৰ কৰিব লাগিব। নহ'লে যদি এইটো ইটাৰে আচলতে বনোৱা হয় তেতিয়াহ'লে কি হ'ব, গাহৰিয়ে কামুৰি মানে গোটেই ৱালখন ডেমেজ কৰি দিয়াৰ চান্স আছে। এবাৰ যদি কামুৰিবলৈ চান্স পায় তেতিয়াহ'লে কামুৰি ৱালখন খাই পেলাব, তেনেধৰণৰ চান্স থাকে তাৰমানে। আৰু গতিকে আপোনালোকে কৰোঁতে এইটো ব্লক ব্যৱহাৰ কৰোঁতে হেৰি কৰিব, প্লাষ্টাৰ কৰিব দুইফালে আৰু ওপৰতো প্লাষ্টাৰ কৰি দিব। তেতিয়া গাহৰিয়ে কামুৰিব নোৱাৰিব। এইকেইটাই মোৰ ৰুম 4টা, সদ্যহতে ওলাবলগীয়া ৰুম 4টা। এই 4টাই। এইটো ক্লিপ বক্সটো এনেকৈ বনাইছোঁ। ক্লিপ বক্সটো 2 ফুট বাই 3.5 ফুট আছে। বহলটো 2 ফুট আছে আৰু দীঘলটো 3.5 ফুট কৰিছোঁ। এই দুফালে 2টা ফুটা ৰাখিছোঁ এনেধৰণে পোৱালি পাৰ হ'ব পৰাকৈ। এয়া আৰু যিহেতু মোৰ ৰুমটো ৱালখন 3.5 ফুট, গতিকে ক্লিপ বক্সটো মই 3 ফুট ওখ কৰিছোঁ এনেধৰণে। আৰু এই ক্লিপ বক্সটো মানে মই প্লাষ্টাৰ কৰি দিম, নহ'লে এই গাহৰিয়ে কামুৰি এই ক্লিপ বক্সটো ডেমেজ কৰি দিয়াৰ চান্স আছে। কাৰণ এই ব্লকটো গাহৰিয়ে কামুৰিবলৈ পালেতো খুব ভাল পাব, অলপ কোমল। গতিকে এইটো মই প্লাষ্টাৰ কৰি দিম। ইয়াতে এই পানীৰ পাত্ৰটো বনাই দিছোঁ। গতিকে এই এনেধৰণে ক্লিপ বক্সটো বনাইছোঁ। মই ভিতৰটো আপোনালোকক অকণমান ক্লিপ বক্সৰ ভিতৰটো অলপ দেখুৱাই দিছোঁ। এয়া
এয়া 15টালৈকে পোৱালি কমফৰ্টেবলি থাকিব পাৰিব। সুন্দৰকৈ বনাইছোঁ। এয়া এইবোৰ নিজে বনোৱাৰ নিচিনা আৰু মিস্ত্ৰী পাবলৈ নোহোৱা হৈছে, গতিকে নিজৰ আইডিয়াতে বনাই আছোঁ। কেনেকুৱা হৈছে কমেণ্ট কৰি জনালে সুখী হ'ম। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতেই সমাপ্ত কৰিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু এই ৰুমকেইটা কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।